যদি ৰেফাৰেঞ্চ নহয় প্ৰাইভেট ৰিগবিলাক। গুড মৰ্ণিং বন্ধুসকল, এতিয়া জাষ্ট ডিউটিৰ পৰা আহিছোঁহে। ষ্টেণ্ডটো নানিলোঁ, সেইকাৰণে আজি ভিডিঅ'টো ইমান ষ্টেবল নহ'বও পাৰে, হাতকেইখন বিষাই যায়। তো আপোনালোকৰ কেইটামান প্ৰশ্নৰ উত্তৰ দিওঁ বুলি ভাবিছোঁ। প্ৰশ্ন বুলিয়ে ভাবক বা কমেণ্ট বুলিয়ে ভাবক। তো বেছি দেৰি নকৰোঁ, ভাগৰো লাগিছে, আৰম্ভ কৰোঁ ভিডিঅ'টো, নে কি কয়? আৰু কমেণ্টবিলাক মই ভিডিঅ' ইয়াত তলত লগাই দিছোঁ, কমেণ্টবিলাক কেনেকৈ কি কৰিছে। তো সেই কমেণ্টকেইটাৰ ওপৰতে ৰিপ্লাই দিম আপোনালোকক। তো কৈছে জিতুল দা, মই BA পাছ, লগতে ITI ফিটাৰ ৰিগত ডিলিং ছাইডত কিবা পষ্ট সোমাব পাৰিম নেকি বুলি সুধিছে। আৰু ফিটাৰ হয় তেওঁ, য'ত ক্ষমা কৰিব দেই, মাজতে মানুহ আহি গৈছিলে, চাবলগীয়া হ'ল। তো পাৰিম নেকি বুলি সুধিছে। আৰু ছুটি ৰিগ চাইডত মানে কিবা পাম, নিশ্চয় পাবা। আৰু নেপাবা বুলি মই কেতিয়াও নকওঁ, কাৰণ আপুনি যদি BA পাছ কৰিছে আৰু লগতে ফিটাৰ কৰি থৈছে, বহুত ভাল কথা। কাৰণ এইকেইখন যদি চাৰ্টিফিকেট হয়, তেতিয়াহ'লে ৰিগত কাম পাবলৈ অলপ সহজ হয়। আৰু এটা আপোনালোকক কথা কৈ থৈ দিওঁ, মই চিধাকৈ খোলাকৈ কৈ দিওঁ, ৰিগত সোমাবলৈ হ'লে চিনাকিৰ প্ৰয়োজন, ৰেফাৰেঞ্চৰ প্ৰয়োজন হয়। যদি ৰেফাৰেঞ্চ নহয় প্ৰাইভেট ৰিগবিলাকত সোমাবলৈ অলপ অসুবিধা হয়। নেপায় বুলি নকওঁ আপোনালোকক মই, অসুবিধা হয়। কাৰণ ইয়াতে অনলাইন, যেনেকৈ চৰকাৰী চাকৰিবিলাক অনলাইন হয়, বা পৰীক্ষাটো দিলেই তাত চাকৰি পায়, তেনেকুৱা ধৰণৰ। তো এইটো নহয় যে প্ৰাইভেট বুলি মই ৰিগত যে আপুনি চাকৰি পাব, ইণ্টাৰভিউ নোলোৱাকৈ পাব, সেইটো কথা নহয়। কিন্তু আপোনাক কোনোবাই ৰেফাৰ কৰিব লাগিব, ৰেফাৰেঞ্চ দিব লাগিব। তাৰপাছত বায়'ডাটা চাইডাটা দিব, মানে মতাৰ লাগে যে আপোনাক যেতিয়া ৰিগলৈ মাতিব, তেতিয়া আপোনাক ৰেফাৰেঞ্চৰ প্ৰয়োজন হয়। তাৰ পাছতহে আপোনাক ইণ্টাৰভিউলৈ মাতিব, মেডিকেল চেকআপ এইবিলাক হয়। সেইটো কথা, চিনাকি নহ'লে মানে ৰিগত সোমাবলৈ অলপ অসুবিধা হয়। কিন্তু নেপায় বুলি মই কেতিয়াও নকওঁ। যদি পষ্ট খালী থাকে, আপোনাক নিশ্চয় মাতিব, যদি তাত কোনো বায়'ডাটা চাইডাটা দিয়া নাই, আৰু আপুনি যদি তাত যোগ্য পাবলৈ। আৰু আপুনি যিমানখিনি চাৰ্টিফিকেট আছে ঘৰতে চাৰ্টিফিকেটবিলাক পেলাই নথব। ৰিগৰ অফিচবিলাকত আপোনালোকে বায়'ডাটাবিলাক জমা কৰি দিব। কাৰণ ৰিগ ছাইডত কেতিয়া পষ্ট খালী হয় আপুনি কেতিয়াও ক'ব নোৱাৰে। কিয়নো এজনে যেনিবা কৰি আছে, বুজাই দিছোঁ, এজনে যেনিবা কৰি আছে, সেইজনে যদি ক'ৰবাত প্ৰমোশ্যন পায় বা তেওঁৰ চেলাৰীটো বেলেগ ৰিগত যদি বেছি পায়, তেতিয়াহ'লে তেওঁ সেই ৰিগলৈ গুচি যায়। তেতিয়া সেই পদটো খালী হৈ যায়। খালী হোৱাৰ লগে লগে তেওঁলোকে সেই পষ্টটো খালী হৈ যোৱাৰ লগে ফিল আপ কৰিব লাগিব। তো তেতিয়াহ'লে আপোনাক মাতিব পাৰে। তো তেনেকুৱা ধৰণৰ মানে পৰিস্থিতিটো, বুজি পাইছে? যদি পাৰিম, কেনেকৈ পাৰিম কৈছে, যদি পাৰিম তেন্তে কেনেকৈ ক'ত কি কৰিব লাগে। তো ক'লোৱে কেনেকৈ ক'ত কি কৰিব লাগে। তো তেনেকৈ ধৰণে আপুনি সোমাব লাগিব, বুজি পাইছে? আৰু চাৰ্টিফিকেটবিলাক লৈ মেলি আপোনালোকে ঘৰত থৈ নিদিব দেই, একদম সঁচা কথা কৈছোঁ। কাৰণ আপুনি জীৱনত এইবিলাক চাৰ্টিফিকেট এটকা দুটকা পইচা খৰচ কৰিতো নাই হোৱা, সৰুৰ পৰা ইমান পঢ়িছে, শুনিছে, জ্ঞান অৰ্জন কৰিছে, নহয় জানো? তো সেইটো কথা। তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, এটা কমেণ্টৰ ৰিপ্লাই দিম, কাৰণ দীঘলীয়া কৰিলে আপোনালোকে হয়তো বেয়াও পাব পাৰে। তো ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যিমান পাৰে ভিডিঅ' শ্বেয়াৰ কৰি দিব, আৰু ভাল লাগিলে লাইক কৰিব, যদি বেয়া লাগে ডাইৰেক্ট ডিছলাইক কৰিব, নাচাব, চিধা চিধি কথা। লগ পাম অন্য এটা ভিডিঅ'ত। জয় অসম।